কি লাগিব আৰু চকলেট লাডু লাডু লাগিব গুড মৰ্ণিং গেছ কালাৰটো মিলিছেনে চাওক টাটা নেক্সন এখন যোৱাকালি আমি আনিছিলোঁ এখন হ'ল আপোনাৰ এক্সাম টু থাউজেণ্ড এইটিন মডেল আছকিং আমি ৰাখি আছোঁ ফাইভ টুৱেণ্টি তো আপোনালোকে ইণ্টাৰেষ্ট হ'লে এখনৰ কাৰণে যোগাযোগ কৰক যোৱাকালি ভিডিঅ'টো দেখিছে চাগে আৰু বাকী এইখনে এইখনে ৰাংটো অলপ চলপ মিলিছে এইখনতো আজি ডেলিভাৰী আছে ডিব্ৰুগড় ডিব্ৰুগড় আমি যাওঁ তাৰপিছত চাওঁ আপোনাৰ এনজয় চেঞ্জয় কিবা এখন পাওঁ নেকি নেকি বাকী আপোনাৰ গেছটোতো এনেকৈ সজাই ৰাখিছোঁ ডাঙৰ গাড়ীখন এইফালে ভৰাই দিছোঁ এইখিনি ৰ'দত আছিলে স্কৰপিঅ'খন ইয়াত ৰাখি দিছোঁ ইন'ভাখনো আপোনাৰ তাতে ৰাখি দিছোঁ চাহত বাকী সেইখনো আজি নিয়াৰ চান্স এটা আছে তিয়াগৰখন এল্টখনৰ কথাটো জানেই সেইখন আজি লোহাই ভাড়া মাৰিবলৈ নিব ডিব্ৰুগড় মেডিকেল নিব সেইখন বিকি নোযোৱালৈকে ভাড়াই মাৰি থাকিম আমি ঘৰতে ৰাখিম নহ'লে বাকী আমাৰ ডিজেল ৰকেট বাকী দিয়া ব'লক যাওঁ ডিব্ৰুগড় বাকী দেখাই আছোঁ চেভলে টেনজ'ৰ এখন চোৱা চান্স এটা আছে যদি পচন্দ লাগি যায় দামে দৰে পটে লৈ আহিম আৰু বলক বাকী আমাৰ বলজয় পূৰা এ চি চলাই চলাই ভিতৰত সোমাই আছে পোৱালি খোলোৱে দাদা যা ত' ঘৰৰ পৰা ওলাই মেলি আহিলোঁ পানীটো ভালকৈ শুকোৱাই নাই কমাই নাই এইখিনি আমি যিখিনি ৰঙালা বজা বুলি কয় সেইখিনি ৰঙালা বজাত পাইছোঁহি আৰু আপোনালোকে যদি আমাৰ ডিব্ৰুগড় শিৱসাগৰ মানুহ বা আপাৰাচোন কোনোবা ভিজিট কৰিছে গুৱাহাটীৰ পৰা ত' সেই ৰঙালা বজাৰ মানুহখিনিক অলপ অলপ সকাহ দি যাব কোনোবাই কিবা এটা দি দি যাব পানী বটল ধৰক বা মমবাতি যোনে যি পাৰে যদি পানী বেছিকৈ লৈ আহে বটল তেওঁলোকক কেনেকৈ দি যাব পাৰে আৰু পৰাপক্ষত আপোনালোক ইয়াত যিখিনি মাৰ্কেট আছে ৰঙালা বজাৰ এই ৰঙালা চঙলাবিলাক অলপ কিনি মেলি লৈ যাব ইহঁতি যিখিনি মানুহ পানীত গৈ আছে সিহঁতৰ অলপ অলপ সহায় এটা হ'ব দিয়ক মাৰ্কেটটো চলিব প্লাছ মানুহবিলাক এতিয়া ৰাস্তাতে থাকিব নিদিবলগীয়া হৈছে চাওক আমিতো আপোনাৰ লাষ্ট তিনিদিন আগত দিছিলোঁ আৰু চিন্তা কৰি আছোঁ আকৌ টাইম টেবুল যদি মিলাব পাৰোঁ বস্তুখিনি লওঁতে মিলিটো টাইম লাগে ধৰক তো আমি চাওঁ নেক্সট আকৌ কোনোবাই এদিন আমিও দিম বুলি ভাবি আছোঁ বাকী পানী বৰ্তমানলৈকে শুকুৱাই নাই শুকোৱা নামেই লোৱা নাই মানে অলপ বাঢ়িছে যেনহে লাগিছে আৰু মানুহবিলাক এনেকৈ ৰাস্তাতে আছে এতিয়া নহ'লে ডিব্ৰুগড় নালিয়া পুল পালোঁহি আৰু ইয়াতে ডেলিভাৰীটো আছে দাদাহঁত আহি আছে আমি ইয়াতে এতিয়া বাকী মালগত আহিছে ভুল চকটো দেখিলেই আৰু মই সেই দুটাই আহিছোঁ আজি এখন ডেলিভাৰী কৰোঁ তাৰপিছত কি হয় চাৰিটামান নেকি টোপনি টোপনি লাগিছে যোৱাকালি বেছি দেৰি হৈ গ'ল মই ইটা অলপ আনিছিলোঁ গাড়ী ফচি গ'ল বাৰটামান বাজি গ'ল ইয়াকে পেলাওঁতে পেলাওঁতে ঠিক আছে দিয়ক যাবগৈ যাবগৈ যাওক ঢুলিয়াজন যাম বুলি ভাবিছিলোঁ কিন্তু তাতো যিখন গাড়ী চাম বুলি কৈ আছিলোঁ সেইবোৰে তেন্তে তাৰ পেপাৰ আপডেট নাই ত' পেপাৰটো নথকাৰ কাৰণে আমি এতিয়া নাযাওঁ ঘৰলৈকে গৈ আহিছোঁ ত' ডিব্ৰুগড়ৰ পৰা আহিলোঁ ইয়নখন ডেলিভাৰী কৰি তাৰপিছতে আজি দাদায়ো মানে এই জেছখন চৰি টাটা জেছ নহয় ত্যাগো টাটাৰ যিখন ত্যাগ আমাৰ ঘৰত আছিল এইখনো দাদাই বুক কৰি থৈছিল ফাইনেলি আজি ল'বলৈ বুলি আহিলে নামটো জনাই দিয়ক দা নামটো নমস্কাৰ শ্ৰী বাবুল কৰ্মকাৰ বাবুল কৰ্মকাৰ ভাল লাগিছে ডিল কৰি ভাল লাগিল বহুত কষ্ট কৰি ল'বলৈ আহিছে আৰু ন বহুত দিনৰ সপোন এটা হ'ল তাকে ফাইনেলি তাকে দাদাও মানে ইটাও মানে ডিল কৰে আৰু অলপ পইচা কম হোৱাৰ কাৰণে কি হ'ল যোৱাকালি আমি দাদাৰ পৰা ইটাও ললোঁ ইটা ইয়াত পৰিয়ে আছে এইখিনি যোৱাকালিখিনি অকণমান লাগি ধৰিছিলে মানে অ অ কিন্তু ইটা চিটা মিলাই হ'লো দাদাক আমিও গাড়ীখন দিছো দাদাও সপোন এটা পূৰ কৰিছোঁ মানে ইটাতে পইচা অলপ মাইনাছ কৰি আৰু তেনেকে হৈ আছে বাকী কষ্ট বহুত কৰিছে ভালকৈ চলাব বুলি আশা ৰাখিলোঁ আৰু বহুত ভাল চইচ আপোনাৰ টাটা বহুত ভাল চইচ কৰিছে আৰু দিয়ক ঠিক আছে দিয়ক যাব বাকী দাদাৰ লগত আৰু দাদা তিনিজন আহিছিলে হাতকেইখন নাহিলেই হ'ব ঠিক আছে দিয়ক বাই বাই পৰিিণ্ডাৰ চাব মাৰি আছে এইকেইদিন আমাৰ ঘৰত গেছ নাই ভালকৈ খাবলৈ দিয়া নাই আমাক জুই দি দিছে মানে দাইল দাইলেই দিছে চব্জি দিয়া নাই সেইকাৰণে আজি বোলো চিলিণ্ডাৰটো লৈ আহোঁ কিন্তু ব্লেগৰ পৰা আনিব লাগিব ডাইৰেক্ট মানে এইকেইদিন কি বুলি কয় সেইদিন এজেঞ্চিত সুধি আছোঁ চিলিণ্ডাৰ নাই বোলে এইকেইদিন বাকী কি ক'ম গাড়ী দুইখন গ'ল গাড়ী আৰু আৰু এইখনতো এইখনৰ কথাটো গম পায় এইখনতো ভালকৈ ধুবলৈ সময়ো পোৱা নাই এতিয়া অহাকালি মৰ্ণিং ধুম বুলি ভাবিছোঁ বা কি প্লেনিং ওলাই আইডিয়া নাই এনেও আমি এফালে যাবলৈ ওলাইছোঁ গৈ মেলি যদি সোনকালে পাই যাওঁ আজি এখন ধুম নেকশ্যনখন ধুনীয়াকৈ এখনৰ দামটো গম পালে আমি আস্কিং ফাইভ টুৱেণ্টি ৰাখিছোঁ আপোনালোকে ইণ্টাৰেষ্ট যদি হয় প্ৰথমতে গাড়ীখন চাওক পচন্দ লাগিলে কেছত ন বুলি ক'লেও ল'ব পাৰিব দাম মিলাই দিম বা ফাইনেন্স কৰোঁ বুলি ক'লেও পাৰিব দামটো মিলাই দিম তো আপোনালোকে ন বুলি ক'লে বতাপত যোগাযোগ কৰক স্ক্ৰীণত লাগি থকা নাম্বাৰটোত আৰু ইনক্লুডিং ট্ৰাঞ্চফাৰ সৈতে আপোনালোকে পাব গাড়ীখন যোৱাকালি ইঞ্চুৰেঞ্চ কৰিছোঁ আৰু গাড়ীখনৰ মানে কি হয় এতিয়া আপোনালোকে ফাইনেন্স কৰোঁ বুলি ক'ব পাৰিব ফাইনেন্সৰ লগত মই কথা পাতিছোঁ তেওঁলোকে ফাইনেন্সো কৰি দিব আৰু মিনিমাম ডাউন পে'মেণ্টটো ধৰক আপোনালোকে দুই লাখ ডেৰ লাখমান যি দিয়ে আৰু মই ফাইনেন্সৰ নাম্বাৰ দি দিম আপোনালোকে কথা পাতি ল'ব খালী যিখিনি মানুহ অকণমান খুব ইণ্টাৰেষ্ট হয় বা যিখিনি মানুহ অকণমান চিৰিয়াছ সেইখিনি মানুহে পৰাপক্ষত মানে কল কৰিব নহ'লে এনেই ফাইনেন্সৰ কেইজনক আমনি কৰি থাকিলে মোকো বেয়া পাব তেওঁলোকে যে প্ৰথমতে গাড়ীখন চাই লওকহি একবাৰ ট্ৰেছ ড্ৰাইভ ল তাৰপিছত ডিচাইড কৰিব ল'ব নল'ব যদি ল'ম বুলি ভাবে তাৰপিছত আপোনালোকে ফাইনেঞ্চিয়েলত কথা পাতক ডাইৰেক্ট লৈ লওক যদি কেছত লয় কেছতো লৈ ল'ব পাৰিব আছক্ৰিং ৰাখিছোঁ ফাইভ টুৱেণ্টি মিলাই দিম আণ্ডাৰ মানে ফাইভ লাকচৰ ভিতৰত আহি যাব গাড়ীখন কিন্তু আছক্ৰিংটো ৰাখিছোঁ ফাইভ টুৱেণ্টি বাকী সেইটো সেইখন কণ্ডিশ্যন তেনেকুৱা বাকী এতিয়া আপোনাৰ সেইফালে ইন'ভাখন আছে গ্ৰেজটো প্ৰায় খালী হৈ গ'ল এতিয়া দুখন গাড়ী ৰাখিব পৰা হৈ আছে কিন্তু এইট এলটো এইট হাণ্ড্ৰেডখন ইয়াতে আছিল এলটো এইট হাণ্ড্ৰেডখন কি হৈ গ'ল দাদুৱে ভাড়া মাৰিবলৈ লৈ গৈছে ডিব্ৰুগড় মেডিকেল তাত বোলে ভাড়া এটা আছে লৈ যাওঁতে লৈ যাওঁ বোলো টকা আপোনাৰ ছয় সাতশ ওলাই যাব দাদু তেল চেল ভৰাই তাকো দিব লাগিব টকা চাৰিশমান দাদুৱে লৈ গ'ল এইট হাণ্ড্ৰেডখন বাকী ইন'ভাখন এইফালে খাড়া কৰি ৰাখিছোঁ ক্ৰুজখনতো এইফালে আছে আৰু এতিয়া আমি স্কৰ্পিঅখন লৈ মেলি সেই চিলিণ্ডাৰটো আনিবলৈ তেনেকৈ বোলে যাওঁ বুলি ওলাইছোঁ আৰু বাকীনো কি ক'ম দিনটো এনেকুৱা ধৰণে গৈ আছে আৰু এতিয়া চিলিণ্ডাৰটো আনো বাকী ভিডিঅ'টো এণ্ডিং কৰি দিছোঁ আপোনালোকে ইমান সময়লৈ চোৱা নাই বহুত বেছি ধন্যবাদ নেক্সট ভিডিঅ'ত আগৰ লগ পাম ত' আপডেটবিলাক দেখিলে যদি কেইটামানৰ ভিতৰত কোনোবা এখন যদি ল'ম বুলি ভাবি ইণ্টাৰেষ্ট আছে স্ক্ৰীণত লাগি থকা নাম্বাৰটোত যোগাযোগ কৰক আৰু ভিডিঅ'টো ইমান কৰিলে চোৱাৰ কাৰণে বহুত বেছি ধন্যবাদ ভিডিঅ'টো ইমান সময়লৈকে চোৱাৰ কাৰণে বহুত বেছি ধন্যবাদ নেক্সট ভিডিঅ'ত আগ পাইছোঁ বাই বাই চি উই লাভ ইউল খালি বাই বাই কওঁ গুণ্ডা বাই বাই